নমস্কাৰ এমএছ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছো ৰাতিপুৱাৰ কেইটামান বিগ ব্ৰেকিং নিউজ। আজি হৈছে 10 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিদিনে এনে ধৰণৰ খবৰ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এতিয়াৰ পৰা প্ৰখৰ ৰদত নহব বিদ্যালয়ৰ প্ৰাৰ্থনা সভা। গুৱাহাটীৰ বিদ্যালয়ক কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে। এই মুহূৰ্তে জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটীৰ ছাত্ৰীবাৰীস্থিত নিকোজ হায়াৰ ছেকেণ্ডাৰী স্কুলৰ 10 বছৰীয়া এগৰাকী ছাত্ৰীৰ মৃত্যুৰ পিছতে এতিয়া তৎপৰ হৈ পৰিছে শিক্ষা বিভাগ। এতিয়াৰে পৰা বিদ্যালয়সমূহক ৰাতিপুৱা প্ৰাৰ্থনা সভা শ্ৰেণীকোঠাত আয়োজন কৰাৰ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে। উল্লেখযোগ্য যে গুৱাহাটীত বিগত কিছুদিনৰ পৰা প্ৰচণ্ড গৰম পৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলক গৰমৰ পৰা পৰিত্ৰাণ দিবলৈ শিক্ষা বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। গুৱাহাটীৰ চৰকাৰীৰ লগতে প্ৰতিখন বেচৰকাৰী বিদ্যালয়ে এই নিৰ্দেশনা মানি চলিব লাগিব বুলি শিক্ষা বিভাগে নিৰ্দেশনা জাৰি কৰিছে। কামৰূপ মেট্ৰ জিলাৰ বিদ্যালয় পৰিদৰ্শক প্ৰসন্ন বৰাই জাৰি কৰিছে এই নিৰ্দেশনা। অৱশ্য বিশেষ দিনত প্ৰাৰ্থনা সভা মুকলি ঠাইত কৰিব পাৰিব বুলি নিৰ্দেশনাও জাৰি কৰা হৈছে। উল্লেখযোগ্য যে গুৱাহাটীৰ নিকোজ হায়াৰ ছেকেণ্ডাৰী স্কুলৰ এগৰাকী 10 বছৰীয়া ছাত্ৰীৰ 6 আগষ্টত গৰমৰ ফলত মৃত্যু হোৱাৰ অভিযোগ উত্থাপন কৰিছিল বিদ্যালয়খনৰ একাংশ অভিভাৱকে। 4 আগষ্টৰ দিনা প্ৰচণ্ড ৰদৰ মাজতে প্ৰায় এঘণ্টা ধৰি চলা শোক প্ৰাৰ্থনাৰ মাজতে 10 বছৰীয়া ছাত্ৰীগৰাকী ঢলি পৰিছিল। কিন্তু 6 আগষ্টৰ দিনা ছাত্ৰীগৰাকীৰ GMCHত মৃত্যু হয়। এই করুণ ঘটনাৰ বাবে ছাত্ৰীগৰাকীৰ পৰিয়ালে বিদ্যালয় কৰ্তৃপক্ষক দোষাৰোপ কৰিছিল আৰু এই ঘটনাই ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰো সৃষ্টি কৰিছিল। পৰৱৰ্তী খবৰটো হৈছে দেশৰ অন্যতম জনপ্ৰিয় কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে কৰা এক নতুন ঘোষণাই এতিয়া চিন্তিত কৰি পেলাইছে সাধাৰণ জনতাক। কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰী নীতিন গাডকাৰীৰ ঘোষণাক লৈ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মন্ত্ৰীগৰাকীয়ে এক অনুষ্ঠানত 4চকীয়া বাহন বাইক তথা আন বাহনৰ চালকসকলক লৈ কৰিছিল এক গুৰুত্বপূৰ্ণ মন্তব্য। পথত ভুলকৈ ৰখাই থোৱা বাহনৰ ছবি যদি কোনোবাই প্ৰেৰণ কৰে তেন্তে তেওঁক 500 টকাৰ পুৰস্কাৰ দিয়া হ'ব বুলি ঘোষণা কৰিছিল নীতিন গাডকাৰীয়ে। চৰকাৰে অতি শীঘ্ৰে এই আইন অনাৰ ক্ষেত্ৰত বিবেচনা কৰি আছে বুলি কয়। কেন্দ্ৰীয় মন্ত্ৰীজনে লগতে কয় যে যি ব্যক্তিয়ে ভুলকৈ বাহন ৰখাব তেওঁ ইয়াৰ বাবে 1000 টকা জৰিমনা আদায় দিব লাগিব। কেন্দ্ৰই এনে আইন প্ৰৱৰ্তন কৰাৰ পাছত পথত যান জঁট আৰু দুৰ্ঘটনা হ্ৰাস পাব বুলি সম্ভাৱনা প্ৰকট কৰিছে মন্ত্ৰীগৰাকীয়ে। ভুল পাৰ্কিঙৰ প্ৰৱণতা ৰোধ কৰিবলৈ এনে আইন অনাৰ বিবেচনা কৰা হৈছে বুলি উল্লেখ কৰি নীতিন গাডকাৰীয়ে কয়, মই আইন আনিবলৈ ওলাইছো যে ৰাস্তাত ৰখাই থোৱা বাহন এখনক 1000 টকা জৰিমনা বিহা হ'ব। একে সময়তে ভুলকৈ ৰখাই থোৱা বাহনখনৰ ছবি প্ৰেৰণ কৰা ব্যক্তিজনক 500 টকা দিয়া হ'ব। কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তত সাধাৰণ লোকসকলে যথেষ্ট ক্ষোভ প্ৰকাশ কৰাৰ লগতে চৰকাৰে উপাৰ্জনৰ বাবে এনে ধৰণৰ কাম কৰিবলৈ ওলাইছে বুলি মন্তব্য কৰিছে।